মই আহিছিলোঁ পুখুৰীত মানে মাছ চাবলৈ। তাৰপিছত মানুহ এজনী ফাঁচি জাল লগাইছিলেইতো, তাৰপিছত আহোঁতে মোক মাতিলে, মানুহ এজন ইয়াত আছোঁ চাবিয়া মৰি আছে বুলি কয়। যে মই আহি পেলাই চালোঁ ওচৰত, চাই চাই পঠালোঁ, হয় মানুহ মৰি আছে। তাৰপিছত গামবুঢ়া দাঁত মই গ'লো পেলাই খবৰ দিলোঁ, মাইকী মানুহ চিনি পোৱা নাই, গাঁও ওচৰতো নহয়। বাই খন্দেটো গৈ পেলাই চালোঁ, চুলিটো দীঘল আছিলে। বস্তুটো গম পালোঁ, ল'ৰা এজন ইয়াত আহিছিল বোলে পুখুৰীৰ ওচৰত জাল পাতে যে, তেওঁ দেখিলে যে আৰু এজন আহিছিল সিপাৰে, তাতে ফুটখাল আছে যে, তাত জাল পাতে। সি ক'লে কি হৈ আছে, সি চাই আছিলে, তেতিয়া ক'লে কি হৈ আছে, এইটো দেখোন মৰা মানুহ আছে। তাৰপিছত ইও আহি চালে বোলে হয় সি এইটো মৰা মানুহ আছে, যি এইবুলি কৈ কিন্তু মাইকী মানুহ হয়, চিনি নাপায় অচিনাকি। তো গৈ পেলাই গাঁৱত ক'লে, সকলোকে ক'লে, সকলো আহি চাইছে, ৰাইজ ভৰি গ'ল। তেতিয়া মোক ক'লে, মোক ময়ো আহি চালোঁ, হয় কথাটো পৰি আছে, মাৰ্ডাৰ হৈ আছে। তেতিয়া আমি কৰ্তৃপক্ষক ওচৰতে জনালোঁ থানাত, থানাৰ পৰা ওচৰৰ কৰ্তৃপক্ষই আহিছে, আহি যেতিয়া পাইছে কিছুমান বস্তু, মোবাইল পাইছে, ফোনৰ আঙুঠি পাইছে, আৰু চিনাক্ত কৰিব পৰা নাই, এই পাইছেহে এতিয়া তেওঁলোকে তদন্ত কৰিব। আহি চাই কোনোবাই হত্যা কৰিয়ে পেলাই থৈছে বুলি ভাবোঁ, কাৰণ আমাৰ ওচৰৰ পাৰ্শ্ৱৱৰ্তী অঞ্চলৰ কোনো নহয়, কোনো মাইকী মানুহ নহয়, ঘটনা হোৱা নাই। ঠিক আছে, আছে নেকি এক্সট্ৰা? এইটো আইডেণ্টিফাই নোহোৱা হৈ থাকিলে নহয়, মুখখন অকণো চিনি পাওঁ। প্ৰব্লেম হ'ব, মোবাইল লগতে আছেনে? আছে ছাৰ, মোৰ লগতে। এইটো এটা ইউজ কৰি চাব লাগিছিলে নহয়, চিমটো মোবাইল লাগিব, চিমটো মই লৈ যাওঁ।